দেখিবলে পোৱা গৈছিল মুখ্যমন্ত্ৰীৰ সভাত হঠাৎ অথন্তৰ হৈছিল মুখ্যমন্ত্ৰীয়ে যিটো সময়ত এখন সভাত অংশগ্ৰহণ কৰিছিল সেইটো সময়তে ৰাইজে মুখ্যমন্ত্ৰীৰ ওচৰলৈ অহাৰ বাবে তিনিগৰাকী আৰক্ষী বিষয়াক বদলি কৰাৰ বা তিনিগৰাকী আৰক্ষী বিষয়াক সেই ঠাইৰ পৰা বদলি কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছিল কিন্তু শেহতীয়াভাৱে আপডেট আহিছে যে এই বদলিৰ নিৰ্দেশ এতিয়া স্থগিত কৰা হৈছে লৈ আহিছোঁ সবিস্তাৰে এই খবৰ চৌব্বিছ ঘণ্টাৰ ভিতৰতে বদলি হ'ল এছ পি বদলিৰ নিৰ্দেশ চৌব্বিছ ঘণ্টাৰ ভিতৰতে সলনি কৰা হৈছে এই নিৰ্দেশ এছ পি বদলিৰ নিৰ্দেশত স্থগিতাদেশ গৃহ বিভাগে বাতিল কৰিলে নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ নিৰাপত্তাত নিয়োজিত আছিল তিনি এছ পি আৰু এই তিনি এছ পি কৰ্মক লৈ অসন্তুষ্ট হৈছিল মুখ্যমন্ত্ৰী বুধবাৰে কলাক্ষেত্ৰত অসন্তুষ্ট হৈছিল হঠাৎ মুখ্যমন্ত্ৰীক নিৰাপত্তাৰ বেহু ফালি আগুৰি ধৰিছিল বহু লোকে ইয়াৰ পিছতে অসন্তুষ্ট হৈ পৰিছিল মুখ্যমন্ত্ৰীগৰাকী কালি গৃহ বিভাগে বদলি কৰিছিল তিনি এছ পি চৌব্বিছ ঘণ্টাৰ ভিতৰতে বাতিল হ'ল এছ পি বদলিৰ এই নিৰ্দেশ এছ পি বদলিৰ নিৰ্দেশত স্থগিতাদেশ গৃহ বিভাগে বাতিল কৰিছে এই নিৰ্দেশনা